নমস্কাৰ, মই আখতাৰা নীলোফাৰ আৰু মই গুৱাহাটীৰ হাতীগাঁৱৰ নিবাসী। কবিতা আবৃত্তি প্ৰতিযোগিতাৰ দ্বিতীয় ৰাউণ্ডত মই আবৃত্তি কৰিবলৈ লৈছোঁ ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ বিৰচিত এটি কবিতা। যদি কিবা ভুলভ্ৰান্তি হয় ক্ষমা কৰিব। কবিতাটিৰ শিৰোনামা মোৰ উক্তি। মই বিচাৰিছোঁ হাজাৰ চকুত দীপ্ত সূৰ্য শিখা, এই ভয়াৱহ যুগ সন্ধি নাহিবলৈ বিভীষিকা। মাৰৈ পূজাৰ দেওধনী মই, খেৰৈ পূজাৰ দেওধনী মই, বানৰ বুকুৰ পকনীয়া মই, মেলা চুলি মেলি হাত মেলি মেলি তেজ পি পি নাচোঁ। মূৰ খুন্দিয়াই হিয়া ভুকুৱাই অফলিয়াই সফলিয়াই ধুমুহাৰ দৰে কব। আজি ৰম ৰম মনত জুই, আজি দপ দপ দেহত জুই, ভমক ভমক চকুত জুই, শ্মশানৰ জুই জ্বলো। ভূত ভৱিষ্যত একাকাৰ কৰোঁ, জাতিৰ বিভেদ চিৰাচিৰ কৰোঁ। দুষ্কৃতি গচকি খচকি কাল জিভা মেলি সামৰো চেলেকি, হুংকাৰ ধ্বনিৰে নিনাদি উন্মাদ হৈ নাচোঁ। মই কামাখ্যা, মই সুৰক্ষা, শুভ্ৰ উজ্জ্বল সময়ৰ বাবে অদূৰৰ এক প্ৰতীক্ষা, ব্যাখ্যাৰ ঊৰ্ধৰ ব্যাখ্যা। গতিহীনতাক গতি দিওঁ মই, থোপাওঁ সৰ্বশক্তি, দানৱক আজি সংহাৰ কৰি লগাওঁ তাৰেই বন্তি। অসুৰৰ আজি তেজ পি খাওঁ, চামুণ্ডা ৰূপেৰে ভীৰুতাক চাওঁ, কেঁচাই খাইতি কেঁচাই চুবাওঁ অৱসাদ ভয় ভ্ৰান্তি। মই কাল ৰাত্ৰি, কাল ৰাতি হৈ নাচোঁ, আন্ধাৰ গছকি নাচোঁ, ক্ষুধা প্ৰচণ্ডা বিভীষিকা হৈ নাচোঁ। মই নিনাদ, মই ক্ষুৰদাত, বিষাদ ৰূপিণী অসহায়তাক নাহোঁ। মই অলংঘ বীৰ্যা, নিৰাকায়া, হ্ৰস্বকায়া, নিত্যা, অবিদ্যা, বিদ্যা। মই আত্যা, মই অন্ত্যা, ক্ষমাৰূপিণী শান্তিৰূপিণী মই কৰুণা শান্তা। দুঃসময়ৰ বিনাশৰ বাবে মই তীক্ষ্ণদন্তা, মই কাল বিনাশী তাণ্ডৱী, মই কাল বৈশাখী ভৈৰৱী। জীৰ্ণ বিনাশী সংস্কৃতি থাপি মই আছোঁ, মই আছোঁ। অখণ্ডতাৰ কামৰূপা হৈ শুভ্ৰ এক চেতনা হৈ আছোঁ, মই আছোঁ, মই আছোঁ। নমস্কাৰ।